কোনো পেশেন্ট নাই, চাইফলে অকল খালি খালি একো নাই। বন্ধু অকল মই আছো এতিয়া আইলি বসাত হাই স্টুডিওত হায়দ্রাবাদ, ৰাতিপুৱা আহিলো আজি শনিবাৰ, তো বন্ধ আছে, কিন্তু যার আগত এপয়েন্টমেন্ট লওয়া আছিলে তার কারণে আজি খোলা আছে, বাকি চাও। ওয়েটিং হল ফোর নম্বর আহি পালো আর সব ইয়ার দৃশ্য আজি ফার্স্ট দেখা পালো, একদম খালি, আমি যেন ফার্স্ট আইলো, কোনো মানুহে নাই, সব একদম সেবিলা খালি খালি, নহলে বেলেগ দিন ইমান ভিড় থাকে, আজি নাই, সব একদম পুরা খালি খালি। এই সব এটু হায়দ্রাবাদ এলিভেশন ইনস্টিটিউট ওয়েটিং হল ফোর নম্বর, ইয়াত আমি এতে বহিম, সব কোনো নাই, পুরো আমার রাস চলিব আজি ইয়াতে, কারণ বেলেগও আহিব নোৱাৰে, যা যার এপয়েন্টমেন্ট লওয়া আছে আগত সে হয়ে আহি পারব, মোৰ এপয়েন্টমেন্ট লওয়া আছিলে সেইকাৰণে আহিলো। এতিয়া আমি ওয়েটিং হল ফোরত বহি আছো, ডক্টরে আমাক মাতিব, বহুত ব্যস্ততা করব এটু হসপিটাল, আজি পুরা খালি খালি, ভাল লাগিছে, মানে আমার সব বাচ্চা মানুষের কারণে ছবি দিয়ে আছে মোর ব্যাগ ফলে বহিয়া রিসেপশন মানুষ নাই, পুরা খালি খালি, ইয়া সব রিসেপশনত মানুষ নাই, আজি পুরা খালি, আজি শনিবার সেই কারণে ইয়াত বন্ধ, সব বহুত ফুর্তি লাগি আছে কারণ বেলেগ দিন আহিলে ইমান ভিড় থাকে, আজি কিন্তু টোটালি মানুষ নাইকিয়া হয়ে আছে, অকল চারি পাঁচজন মানে মানুষ আছো, বাকি নাই। পুরা খালি খালি, সব ওয়েটিং হল নাম্বার টু, ইয়াতো পুরা খালি আছে, ওয়েটিং হল নাম্বার ওয়ান, ওয়েটিং হল ওয়ানত দেখা পালো কেইজন মানুষ, বাদ বাকি সব কেস কাউন্টারত মানুষ নাই, সব ইয়ার পরিবেশ কি ধুনিয়াকে গছ জোপা রাখছে, ইয়ার পরা গছবিলাক লাগি আছে, গোটে ফুলৰ টববিলাকত পাহাৰীয়া মাটি দি ৰাখিছে, সেইকাৰণে গছজোপাবিলাক ধুনীয়াকৈ আছে, গছজোপাবিলাক চাইছে না ধুনীয়াকৈ ফুলদানি লগাই ৰাখিছে, আৰু চকীবিলাক তলত গৈ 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 একদম পুৰা তলফালে পৰি আছে, একদম চব কি ধুনীয়া দৃশ্য, চব আজি পুৰা খালি, চাৰিমহলীয়া বিল্ডিং হয় এইটো, এক দুই তিনি চাৰি, চাৰিটামহল নহয় যেনিবা পাঁচতলীয়া মহল বিল্ডিং, তো আজি চাওক মানুহ কোনো নাই, ছেকেণ্ড ফ্লৰত এজন মানুহ দেখা পাই আছোঁ, ফাৰ্ষ্ট ফ্লৰত এজন মানুহ দেখা পাই আছোঁ, থাৰ্ড ফ্লৰত মানুহ নাই, ফ'ৰ্থ ফ্লৰত কেইজনমান আছোঁ, আমি ধৰক চাৰি পাঁচজনমান মানুহ আছোঁ, বাকী পুৰা খালি খালি, চাওক কি ধুনীয়া, ইমান ধুনীয়াকৈ যে বনাইছে এইখিনি, চাওক এইটো হোটেল বুলি ক'ব না গাৰ্ডেন বুলি ক'ব, চব ইমান ধুনীয়া, মই অকণমান জুম কৰি দেখাই দিওঁ আপোনাক, চাওক ইয়াত কি ধুনীয়াকৈ বনাইছে ডলফিন, আৰু চাৰিওফালে চাওক কি ধুনীয়াকৈ গাৰ্ডেন বনাইছে, চাওক এইটো বিল্ডিঙৰ মাজত মাজৰ ভাগটো, এইটো চাৰিওফালে একদম গাৰ্ডেন গাৰ্ডেন একদম বঢ়িয়া, মই আপোনাক ওপৰফালে দেখুৱাই আছোঁ, ওপৰফালে চাব কেনেকুৱা, বেয়া চাওক একদম ওপৰলৈকে, পাঁচতলীয়া বিল্ডিং হয়, চাৰি নম্বৰ ফ্ল'ৰত চাৰ্জাৰী হয়, পাঁচ নম্বৰ ফ্ল'ৰত আপোনাৰ পেচেণ্টৰ কাৰণে, পেচেণ্টৰ কাৰণে তাতে আপোনাৰ বেড থাকে, আৰু থাৰ্ড নম্বৰ ফ্ল'ৰত আপোনাৰ বাচ্চা ডক্টৰ, ছেকেণ্ড ফ্ল'ৰত আছে আপোনাৰ 15 বছৰৰ ওপৰত যিবিলাক পেচেণ্ট থাকে তেখেতৰ ডক্টৰ, এইটো অকল চকু ডক্টৰৰ কাৰণেহে হস্পিটেল, বেলেগৰ কাৰণে নহয়, ফাৰ্ষ্ট ফ্ল'ৰত কি কৰে মই নাজানো, ফাৰ্ষ্ট ফ্ল'ৰত মানে ধৰক সোমাই পেলাই ফাৰ্ষ্ট ফ্ল'ৰত সোমাব লাগিব, কাৰণ ফাৰ্ষ্ট ফ্ল'ৰৰ পৰাই আপুনি ওপৰত উঠিব লাগিব, ইয়াত লিফ্ট আছে, আৰু তাতে গৈ পেলাই ফাৰ্ষ্ট টাইম যদি কোনোবা আহি থাকে ইয়াতে, আগত আপোনাৰ যদি এপইণ্টমেণ্ট লোৱা থাকে এপইণ্টমেণ্ট নাম্বাৰটো লৈ পেলাই কাউণ্টাৰত গ'লে আপোনাৰ নাম্বাৰ আপোনাৰ এপইণ্টমেণ্টটো ৰেজিষ্টাৰ কৰি দিয়ে, ৰেজিষ্টাৰ কৰাৰ পিছত আপোনাৰ কেছ কাউণ্টাৰত যাব, তাতে আপোনাৰ 350 চাৰ্জ লয় বাচ্চা মানুহৰ কাৰণে, ডাঙৰ মানুহৰ কাৰণে নাজানো, মই বাচ্চা মানুহৰ কথা কৈ আছোঁ, 350 চাৰ্জ লয়, তাৰপিছত আপোনাৰ কাউণ্টাৰ নাম্বাৰ 1, 2, 3, 4 বহিব দিয়ে, তাৰপিছতহে ডক্টৰে মাজত তাৰ পৰা একদম ধুনীয়া, কোনোবা যদি আহে ইয়াতে কোনো সমস্যা নাই, কোনো চিন্তা নাই, মই অকলে আহিছোঁ অসমৰ পৰা, বিজনীৰ পৰা আহিছোঁ, কোনো ধৰণৰ সমস্যা পোৱা নাই, বহুতে ভাবে বাহিৰত যাম কি হ'ব কি নহ'ব, ইয়াতে মানুহ আছে বহুত, হিন্দীভাষী আছে, তামিলভাষী বহুত বেছি আছে, কিন্তু অসুবিধা একো নাই, হিন্দী কয়
हिंदी कले कसुविधा नक बुझी पाए सब कथ रिप्लैओ दिए और हेल्प लगे मानव बहुत आसे जो अपनी क्या नजाने सुधिले बनिया के आपनक जाना दिए सब बस्टार हस्पिटल है कि धुनिया के डिजाइन बिलाक कोई रखी से सब सब बच्चा मानुर हाथों छवि दिया रिसेप्शन काउंटर है आज मानु ना एज मानु आसे मात्र एक बच्चा मानुर कारण गति के सब सब फल चित्रबा कि धुनिया के रखी से सब कार्टन दी रखी से मोटो बदलो कि धुनिया के टिवि जन पाए सब एने लगे से टिवि टिवि ना तो वालत आर्ट कर बोलो बहुत खि देखल अपना इतना जो आम बहि वेटिंग हल फोर नम्बर तक गई बहु कारण डाक्टर के माता ठीक ना कारण पेशेंट बहुत बेसि ना ना तो सब ना चेम्बर टेम्बर पूरा खाली कानू ना चेम्बर लाइट सेट सब बंध आस सब वेटिंग हल फोर मैं इतना बासा डाक्टर बासा डाक्टर चाहे आए वेटिंग हल फोन रखिले बाने गति के चार फिर एकदम डिजाइन कर कार्टन सार्टन लगा आ कार्टून छवि दिया चार कार्टून आउट कर सीनारी एक बस्तु मैं अपना देखाई मैं इतना थार्ड फ्लोर पर बाहर दृश्य देखाई बोलो खिड़की आज बंद कर रखे मैं खोल चेस्टा करूँ खोला जाए ना जाबा खिड़की बंद कर खिड़की बंद आ रो एट खिड़की खुल इन रोद पड़े देखा ना रोदर कारण देखा ना जा मैं गई सोमी आसो वेटिंग हल फोर नम्बर मोटामुटी अलग फुरल भल लगिल कानु ना कधा दी लगा ना कारण इतने केमेरा सेमेरा कर एलाउ ना फटो तुल पारे कि भिडिओ ना आज बढ़िया के भिडिओ बनाल तो अपना मैं चाहे भिडिओ बनाल दी गोटेखि चाय लो और जो क्या बाहर विचार आक आराम से इलाई असुविधा एक ना गुवाहाटर फ्लैट लो फ्लैट लाइरेक्ट जो फ्लैट पाए हायदराबाद तो भल ना पाले गुवाहाटर आनी आगे कलकता कलकता हायदराबाद आब लगे हायदराबाद आई पे अपनी जो चकु डाक्टर कारण नियर बै एल पी प्रसाद आई स्टूडियो ऊर जिको होटेल चार्ज कर पाई इतना थकक थी पे और इतने एक बस्तु भल कथ भल लगे आम डक्टर दसटा एगारटार आगत ना और इते राति छटार मोर जीवन धर्म डक्टर बहे कारण सतटा बजार लगे मैं फोन कर आपनारे लो आकअप आसे क्या आसे एकदम बढ़िया